মিছা নকব মই আপোনাক দেখিছোঁ আপুনি মোক ফলো কৰি আহি আছিল আজি আপুনি মোক ফলো কৰিছে কাইলৈ হয়তো আই লাভ ইউ বুলি কব চাওক এই প্ৰেম সিমৰ কাৰণে মোৰ হাতত সময় নাই মোৰ বহুত ডাঙৰ সপোন আছে মই পাইলট হ'ব বিচাৰোঁ জুই লাগিল হলো মই বাপেকৰ লগত ভাল বিহেভ কৰিলোঁ জানো কৰিছতো কিয় আচ্ছা মই যিমান পাৰি সিমান ভদ্ৰ হোৱাৰ চেষ্টা কৰিছোঁ ইয়াতকৈ বেছি আৰু ভদ্ৰ হ'ব নোৱাৰি ভদ্ৰ যেন লগা হৈছিলতো মোক আল্টিমেটলি লাগিছিলে ভদ্ৰতাৰ এক্সট্ৰিম লেভেল পাৰ কৰি গৈছতো আবে বাপেক কিজানি পাগল হৈ গৈছে বাপেকে ভাবিছে চাগে মাই গড কি ভদ্ৰ জোঁৱাই পাইছোঁ প্ৰব্লেম এটা আছে কি ৰিজেক্ট কৰাৰ বেলেগ কাৰণ নাই চন্দন ঘঁহা আৰু ৰাতি ৰাতি এগিলাচ গাখীৰ লবি তাত ধুনীয়াকৈ কেশৰ অলপ মিহলাবি কেশৰ কি বস্তু বে দোকানত পায় আৰু বগা হোৱা বস্তু কিবা এটা মই ৰেগুলাৰ ইউজ কৰো গাখীৰৰ লগত ঐ বিক্ৰম কি কেশৰ থকা চিগাৰেট নাপায় নেকি নালাগে দেখা কি লাগে কাক রয়েছে যাক যাক মো গার্লফ্রেন্ড মই তোমাক মোৰ পৰিচয়টোৱে দিয়া নাই মোৰ নাম মিষ্টাৰ মই আপোনাক সুধিছোঁ এটা কাম কৰা নহ'লে এই ওচৰ পাজৰ যিকেইখন কলেজ আছে সেইকেইখনত যোৱা তুমি গৈ এবাৰ কৈ চোৱা যে মই বিক্ৰম চৌধুৰীৰ গাৰ্লফ্ৰেণ্ড তাৰপিছত গম পাবা মই তেনেকুৱা কৰাৰ দৰকাৰ কি ল'ৰাবোৰে চকুতল কৰি তোমাৰ ভৰিৰ ওচৰত আঁঠু ল'ব বুজিছা নিজকে মহাৰাণী মহাৰাণী ফিল হ'ব প্ৰেমৰ আৰম্ভণি হাঁহিৰে হয় ময়ো চাওঁ তোমাক নিবলৈ কোন ড্ৰাইভাৰ আহে শুনাচোন মোক কিবা দেখাত ৰেপিষ্ট টাইপ লাগে নেকি
बोला हाथ होया हूँ, बोला हाथ होया हूँ। क्यों? तेरे है गम पापा मौई कहने को की करूँ? बोला। हाँ। देवता भूली बासी गल नहले की करिलि होय हाथ न लगाबो ई करिबे हाथ न लगाबो कोइदिसु तोहि जति गुंडा तत कोइ बेसे डोर गुंडा मोर पैसा भल पा मोय देख আপনার ছালীক মানে ভাল পাও ভাল পাও আজির পথাত যাতে মই তোক তাইৰ লগত নেদেখো বুঝিছ মই কৈছো মই ভাল পাও আপনার ছালীক মই ভাল পোৱা ছোৱালীজনীক বিয়া কৰাবলৈ ইয়ালৈ কোনো নাহে যেতিয়ালৈকে মই ইয়াত আছো আপোনাৰ বাপেৰৰ ৰাস্তা এইটো কি বুলি ভাবিছে নাযাওঁ নাযাওঁ মই কি কৰিম যিখন হাতেৰে মোৰ ওপৰত হাত উঠাইছে সেইখন হাতেৰে এদিন কোন নাদান কৰিব লাগিব কেতিয়াও পছন্দ নকৰে সেইখিনি বিশ্বাস মোৰ আছে দেউতা বোলা